নিৰ্বাচনৰ আগমুহূৰ্তত চৰকাৰে প্ৰতিশ্ৰুতি দিছিলে অসমৰ ৰাইজক 30 ইউনিটলৈ ৰাইজক বিদ্যুৎ বিল ৰেহাই দিয়া হ'ব। কিন্তু আজি ৰেহাই দিয়াটো দূৰৰে কথা, বিদ্যুৎ বিলৰ নামত, পোহৰৰ নামত, ৰাইজৰ নামত লুণ্ঠন কৰিব ধৰিছে। স্মাৰ্ট মিটাৰ লগালে, স্মাৰ্ট মিটাৰ লগাই আজি যি বিল আহিছিলে আগতে আজি 2-3 গুণলৈ বৃদ্ধি হ'ল। ইয়াৰ পাছত জনসাধাৰণক তেওঁলোকে শুঙিব ধৰিছে। এফালৰ পৰা অসমৰ যি সম্পদ আছিলে সেই সম্পদবোৰ বিক্ৰী কৰিলে, এতিয়া বিক্ৰী কৰি কৰি শেষ ক'ত টেক্স লগাব পাৰে এতিয়া। সেইকাৰণে বিদ্যুৎ বিল আজি পোহৰৰ নামতো ৰাইজক ৰেহাই দিয়া নাই, লুণ্ঠন কৰিব ধৰিছে। সেইকাৰণে আজি আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটি আহ্বান মৰ্মে সমগ্ৰ অসমৰ লগতে মৰিগাঁও জিলা কংগ্ৰেছৰ উদ্যোগত আজি আমি এই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। চৰকাৰক আমি সকিয়নি দিছোঁ যে এই দুখীয়াক লুণ্ঠন কৰা আপোনালোকে বন্ধ কৰক। চৰকাৰৰ সম্পত্তিবোৰ বিক্ৰী কৰি খালে খাওক, খাই থাকক। আপোনালোকে সময়ত ৰাইজে তাৰ প্ৰত্যুত্তৰ দিব, কিন্তু ৰাইজৰ এতিয়া পোহৰৰ নামতো আপোনালোকে যি লুণ্ঠন কৰিছে সেই লুণ্ঠন বন্ধ কৰক। আপোনালোকে প্ৰতিশ্ৰুতি দিছিলে 30 ইউনিটলৈ, তেওঁলোকে বিদ্যুৎ বিল ৰেহাই দিব, আজি ৰেহাই দিয়া দূৰৰ কথা পাহৰি গ'ল, ধোঁৱা চাঙত দিলে, আজি আপোনালোকে আৰু লুণ্ঠন কৰিব দিছে। গতিকে এই লুণ্ঠন সোনকালে বন্ধ কৰক, তাৰ বাবে আজি আমি কংগ্ৰেছে এই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ।